এজন বিশেষ আৰক্ষী বিষয়া বন্দুকৰ পৰিৱৰ্তে কলম ভাল পায় তেওঁ। কৰ্তব্য সম্পাদন কৰি থকা অৱস্থাতো তেওঁৰ হাতত থাকে 15-20টাকৈ কলম। ডিমা হাছাও পানীপুৰ থানাৰ কৰ্তব্যৰত এইগৰাকী আৰক্ষী বিষয়া। ঋথিভিৰাজ ৰাভা নামৰ এইগৰাকী আৰক্ষী বিষয়াই খাকী পোচাকৰ মাজতো মনত লৈ ফুৰিছে কলমৰ প্ৰতি প্ৰেম। কৰ্তব্য সম্পাদনৰ মাজত কণ কণ শিশুক কলম উপহাৰ দি উৎসাহিতও কৰিছে আৰক্ষী বিষয়াগৰাকীয়ে। সতীৰ্থ আৰক্ষীৰো আকৰ্ষণ তথা অনুপ্ৰেৰণাৰ উৎস এইগৰাকী আৰক্ষী বিষয়া ঋথিভিৰাজ ৰাভা। ছাৰক একচুৱেলি ছাৰে পেন কিয় ইমানকেইটা পকেটত ৰখাই বুলি ক'লে, ছাৰ মানে কি, ছাৰে পেন বহুত ভাল পায়। মই এদিন সুধিছিলোঁ ছাৰক যে ছাৰ আপুনি ইমানকেইটা কলম একেলগত কিয় ৰখায়। তো ছাৰে ক'লে যে মই কলম ৰখাই ভাল পাওঁ, মই কলম বিৰাট ভাল পাওঁ মই। আৰু ছাৰৰ এটা বস্তু দেখা পাইছোঁ, আমি যেতিয়া য'ত যি ডিউটিত যাওঁ, সৰু সৰু ল'ৰা ছোৱালী কলেজৰ পৰা অহা বা স্কুলৰ ল'ৰা ছোৱালী হওক, ছাৰে কি কৰে, এটা এটা কলম ছাৰে ল'ৰা ছোৱালীকেইটাক মানে দিয়ে, গিফ্ট কৰে। সেইটো দেখা পাই ভাল লাগে। ছাৰেও মানে যেতিয়াই যায় দেখিছোঁ, লংকা গ'লে ক'ৰবাত গ'লে ছাৰে, যেতিয়া কিবা ডিউটিত গ'লে ক'ৰবাত দোকান পায়, ছাৰে কি কৰে, কলম এক পাতা কিনি লৈ আহে। তে সুধিলোঁ মই, ছাৰ কি কৰিব ইমান কলম, বোলে নাই অফিচতো লাগে, আৰু এই সৰু সুৰা ল'ৰা ছোৱালী স্কুলৰ ল'ৰা ছোৱালীক পালে মই এইকেইটা ল'ৰা ছোৱালীক দিওঁ।